কাৰ মোৰ নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আমাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি গৈ আছোঁ এতিয়া ফুৰিবলৈ। ক'ত গৈ আছোঁ ভিডিঅ'টো চাই থাকক, শেষলৈ গম পাই যাব। প্ৰিপাৰেশ্যন চলি আছে। আমি আহিছোঁ ৱেষ্ট কাৰ্বি আংলং, আৰু এয়া ভণ্টি বান্ধৱী কেইজনী আৰু আমাৰ মামা ল'ৰা আৰু মামাৰ ছোৱালী গোটেইবিলাকে ফুৰিব আহিছোঁ। আৰু এতিয়া অলপ ফুৰিব, মই গাড়ীতে বহি থাকোঁ আৰু ইয়াৰ পৰাই দেখাই আছোঁ। সিহঁতে নাচি আছে, ৰীল বনাই ব্যস্ত সকলো। গুৱাহাটীৰ পৰা গৌৰৱ হাজৰিকা তেখেতক এখন ফুলাম গামোচাৰ আদৰণি জনাব আমাৰ ৰশ্মি ৰেখা দাসে। আমি ঢোল বাদ্যৰ কাৰণে আমি আমন্ত্ৰণ কৰিছিলোঁ প্ৰাণজিৎ ডেকাক এখন বিহুৱান নাচিবৰ কাৰণে আমি হিমাশ্ৰী দেৱীক অনুৰোধ কৰিছোঁ। আগুৱাই যোৱা। আৰু প্ৰশিক্ষণত আমি কণ্ঠদান কৰিবৰ কাৰণে নৱদীপ কোঁৱৰক আমন্ত্ৰণ কৰিছিলোঁ। তেওঁ আমাৰ মাজত আছে। তেখেতেও এখন ৰশ্মি ৰেখা দাসে বিহুৱান নাচিব। আৰু আমি বিহু নৃত্য শিকাবৰ কাৰণে, প্ৰশিক্ষণ দিবৰ কাৰণে আমি আমন্ত্ৰণ কৰিছিলোঁ ভাইনা ডেকাক। তেখেতেও এখন ফুলাম গামোচাৰ আদৰণি জনাব হিমাশ্ৰী দেৱীয়ে। আমি আজি এই শুভ মুহূৰ্তত, যদিও আমি একেবাৰে সৰুতে লগ পাইছিলোঁ বিহু মঞ্চত, বিহু সমাগী হোৱাৰ পিছত আজি আমি প্ৰথমবাৰ লগ পাইছোঁ। গতিকে আমি তেখেতক দুআষাৰ বক্তব্য ৰাখিবৰ কাৰণে, অৰ্থাৎ আমাৰ পম্পী হাজৰিকাক দুআষাৰ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ কৰিছোঁ। প্ৰথমে মই জগন্নাথ সংগীত মহাবিদ্যালয়ত লগত জড়িত সকলো বিষয়ববীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক আজি এই আমন্ত্ৰণ কৰিলে বিহু নাচ শিকাবৰ কাৰণে। অতিকে সুখী হৈছোঁ তোমালোক সকলোৰে আগ্ৰহ দেখি, আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ অভিভাৱকসকলক, তেওঁলোকেও যে ইমান এনেকুৱা সময়ত